হয় মাজত মাথো কেইটামান ঘণ্টা বাকী সকলোৰে অপেক্ষাৰ অন্ত পেলাই কাজিৰঙাত উপস্থিত হ'বহি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ইতিমধ্যে বন বিভাগ তথা প্ৰশাসন সম্পূৰ্ণ সাজু হৈ পৰিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আদৰিবলৈ আৰু মই যিহেতু কহৰাত উপস্থিত আছো মই কহৰাৰ কিছু পৰিৱেশ মোৰ কেমেৰা হাউজত দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আসলতে প্রধানমন্ত্রী গৰাকীৰ আগমনৰ পূৰ্বে নৰূপেৰে জিলিকাই তোলা হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা কাজিৰঙাৰ কহৰাতে সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব আসলতে আনহাতে যদি চোৱা যায় প্ৰধানমন্ত্ৰী গৰাকীৰ আগমনৰ পূৰ্বে কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা আমাৰ হাতত যি তথ্য আছে সেই অনুসৰি আজি বিয়লি 4 বজাত কাজিৰঙাৰ পানবাৰীত আহি পাব প্ৰধানমন্ত্ৰী গৰাকী আৰু পানবাৰীৰ পৰা কহৰা অভিমুখে 16 কিলোমিটাৰ গাড়ীৰে ৰেলী কৰি আহিব প্ৰধানমন্ত্ৰী গৰাকী এটা কথা ক'ব লাগিব যে পানবাৰীৰ পৰা কহৰালৈ কৰা এই যাত্ৰাৰ সময়ছোৱাত 36টা সাংস্কৃতিক দল আৰু 15,000 লোকে বিভিন্ন স্থানত মোদীক আদৰণি জনাব আমাৰ সৈতে কিছু লোক আছে আমি কিছু লোকৰ সৈতে কথা পাতিব চেষ্টা কৰিম ক্ষেত্ৰত কাৰণ টুৰিষ্ট অবিহনে কাজিৰঙাখন শূন্য তেনে এক স্থানত এইবাৰ যথেষ্ট টুৰিজিম হ্ৰাস পাইছে তাৰ মাজতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আগমনে আমি আশা কৰিম অনাগত দিনত টুৰিজিমটো আৰু অধিক ভাল হওক আৰু কাজিৰঙাৰ আন্তঃগাঁথনিৰ ক্ষেত্ৰত তেখেতে যথেষ্ট কিবা কৰিম বুলি ভাবিছে যিটো ব্ৰহ্মপুত্ৰ গৰাখহনীয়া আমাৰ আৰিমৰা অলৰেডি গুচিয়ে গৈছে গতিকে সেই ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কিছু পদক্ষেপ ল'ব বুলি আমি আশা কৰিম হয় চক যথেষ্ট পৰ্যটন উদ্যোগ মানে অনাগত দিনত আমাৰ পৰ্যটন উদ্যোগটো অধিক ঠন ধৰি গড় উঠিব বুলি আমি ভাবোঁ আৰু যিখন অতিথিশালাত থাকিব 18-19 বৰ্ষৰ আমাৰ জিলা আয়ুক্ত মানৱেন্দ্ৰ দেৱ ৰয় ডাঙৰীয়াৰ নেতৃত্বত যিখন অতিথিশালা বনোৱা হৈছিল দুজনকে ৰাষ্ট্ৰপতি আৰু এজন প্ৰধানমন্ত্ৰী সেইখন অতিথিশালাত থাকিব আমাৰ বাবে অতিকে গৌৰৱৰ দিন কাজিৰঙাবাসীৰ বাবে অতিকে গৌৰৱৰ দিন অতি আটক ধুনীয়াকৈ কাজিৰঙা যিটো প্ৰাণকেন্দ্ৰস্বৰূপ কহৰা কাজিৰঙা ইমান ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে আমি আশা ৰাখিম অনাগত দিনত এনেকৈ চাফ চিকুণ পৰিষ্কাৰ হৈ থাকক আমিও চেষ্টা কৰিম কাজিৰঙাবাসী হিচাপে আৰু ইমান ধুনীয়াকৈ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে নিজকে লৈ আমি গৌৰৱান্বিত মই পুনৰবাৰ পৰিৱেশটো দেখুৱাই ল'বলৈ বিচাৰিছোঁ এটা কথা উল্লেখ কৰিব লাগিব যে কহৰাত উপস্থিত হৈ কহৰাস্থিত আৰক্ষী অতিথিশালাত নৈশ যাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আনহাতে 9 মাৰ্চৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল দৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই মুহূৰ্তত যদি চোৱা যায় প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ ইতিমধ্যে তৎপৰ হৈ পৰিছে বন বিভাগৰ লগতে ৰাজ্য প্ৰশাসন আনফালে যদি চোৱা যায় ইতিমধ্যে কহৰা বনাঞ্চলত প্ৰধানমন্ত্ৰীৰ বাবে জীপ চাফাৰী আৰু হাতী চাফাৰী দুয়োটাই সাজু কৰি ৰখা হৈছে আনহাতে উদ্যান কৰ্তৃপক্ষই প্ৰায় 50খন জিপচি সাজু কৰি চালকসকলক বিশেষ প্ৰশিক্ষণ প্ৰদান কৰি আহিছে ইফালে প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনে কাজিৰঙাৰ পৰ্যটনত অন্য এক মাত্ৰা প্ৰদান কৰিব বুলি আশাবাদী উদ্যান কৰ্তৃপক্ষৰ লগতে কাজিৰঙাবাসী এটা কথা উল্লেখ কৰিব লাগিব যে প্ৰধানমন্ত্ৰীগৰাকীৰ কাজিৰঙা ভ্ৰমণৰ সময়ছোৱাত পৰ্যটকৰ বাবে কহৰা বনাঞ্চলত বন্ধ থাকিব জীপ চাফাৰী আৰু হাতী চাফাৰী ইয়াৰ বিপৰীতে আন বনাঞ্চলসমূহত পৰ্যটকৰ বাবে খোলা থাকিব জীপ চাফাৰী আৰু হাতী চাফাৰী